নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। সোমবাৰৰ পৰা দেশজুৰি বৃদ্ধি প্ৰতিখন টোল গেটৰ মাচুল 3-5% বৃদ্ধি। টোল টেক্স নিৰ্বাচন সম্পন্ন হোৱাৰ পাছতে টোল টেক্সৰ জৰিয়তে পুনৰ সাধাৰণ লোকক মাধমাৰ চৰকাৰৰ নেশ্যনেল হাইৱে অথৰিটি অৱ ইণ্ডিয়াৰ নিৰ্দেশনা জাৰি। দবকাৰ টোল গেটত নিশা প্ৰচণ্ড মাৰপিটৰ ঘটনা। টোল গেটৰ কৰ্মচাৰীৰ বিৰুদ্ধে সামান্য কথাতে এজন চালকক মাৰপিট কৰাৰ অভিযোগ। চিনেমাৰ কাইদাৰে মাৰপিট কৰাৰ অভিযোগ এজন চালকক। গেট খোলোতে পলম হোৱাৰ বাবে সৃষ্টি হ'ল অপ্ৰীতিকৰ পৰিস্থিতি। তিনিজনক আটক আৰক্ষীয়ে। মঙলবাৰে লোকসভা নিৰ্বাচনৰ ভোটগণনা পুৱা 7 বজাত পষ্টেল বেলটেৰে আৰম্ভ হ'ব ভোটগণনা। ভোটগণনাৰ বাবে সমগ্ৰ দেশজুৰি নিৰ্বাচন আয়োগৰ ব্যাপক সমৰ সজ্জা। ষ্ট্ৰংৰুমত কঠোৰ নিৰাপত্তাৰ মাজত ৰখা হৈছে ইভিএম। অসমত 52টা ভোটগ্ৰহণ কেন্দ্ৰত 5,000+ কৰ্মচাৰীক লৈ নিৰ্বাচন আয়োগ সাজু। মঙলবাৰে লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ পূৰ্বে নিৰ্বাচন আয়োগৰ সংবাদমেল। দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ সংবাদমেল সম্বোধন। ৰাজীৱ কুমাৰক সংগ দিলে দুই নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰ আৰু ডক্টৰ সুখবীৰ সিং সান্ধুৱে। পশ্চিমবংগৰ 2টা ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ। বাৰাসত আৰু মথুৰাপুৰ লোকসভা সমষ্টিৰ 2টা ভোটগ্ৰহণ কেন্দ্ৰত সোমবাৰে পুনৰ ভোটগ্ৰহণ আৰম্ভ হৈছে। কটকটীয়া নিৰাপত্তাৰ মাজেৰে পুৱা 7 বজাৰ পৰা চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। 2টা সমষ্টিতে অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ আছিল। বাৰাসত আৰু মথুৰাপুৰ ভোটকেন্দ্ৰ 2টাত সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে ভোটগ্ৰহণ সম্পূৰ্ণ হোৱা নাছিল। ৰিটাৰ্ণিং বিষয়াৰ প্ৰতিবেদন মৰ্মে নিৰ্বাচন আয়োগে পুনৰ ভোটগ্ৰহণৰ নিৰ্দেশ দিয়ে। ৰাজ্যখনত ভোটগ্ৰহণৰ দিনা কেইবাটাও স্থানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। মঙলবাৰে সাধাৰণ নিৰ্বাচনৰ ফলাফলৰ দিন। লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ বাবে সাজু হৈছে বাক্সা জিলা প্ৰশাসন। বাক্সাৰ 4টা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগণনা। বাক্সাৰ মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত অনুষ্ঠিত হ'ব 4টা বিধানসভা সমষ্টিৰ ভোটগণনা। ধুবুৰী লোকসভাৰ ভোটগণনাৰ প্ৰস্তুতি সম্পূৰ্ণ। ধুবুৰী লোকসভাৰ ভোটগণনাৰ বাবে মুঠ 6টা স্থান নিৰ্ধাৰিত কৰা হৈছে। ধুবুৰীৰ ভোলানাথ মহাবিদ্যালয়ত ধুবুৰী, গৌৰীপুৰ আৰু গোলমগঞ্জ বিধানসভাৰ ভোটগণনা হ'ব। বিলাসীপাৰা মহকুমাৰ সদৰ কাৰ্যালয়ত বিলাসীপাৰা আৰু বৰসিং জৰুৱা সমষ্টিৰ ভোটগণনা কৰা হ'ব। হাটশিঙিমাৰীত মানকাছৰ সমষ্টিৰ লগতে গোৱালপাৰাৰ উপায়ুক্তৰ কাৰ্যালয়ত মঙলবাৰে গোৱালপাৰা পূব আৰু জলেশ্বৰ সমষ্টিৰ ভোটগণনা হ'ব। নৱগঠিত সৃজনগ্ৰাম সমষ্টিৰ ভোটগণনা অভয়াপুৰীত হোৱাৰ লগতে বৰপেটাৰ এম চি কলেজত চেঙা আৰু মন্দিয়া সমষ্টিৰ ভোটগণনা সোমবাৰে পুৱা 8 বজাৰ লগে লগে আৰম্ভ হ'ব। মঙলবাৰে কৰিমগঞ্জত 24গৰাকী প্ৰাৰ্থীৰ নিৰ্ণয় হ'ব ভাগ্য। 7 নম্বৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ 1,660টা ভোটগ্ৰহণ কেন্দ্ৰৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ 2টা পৃথক স্থানত ভোটগণনা হ'ব। কৰিমগঞ্জত 1,058টা ভোটকেন্দ্ৰত গণনা হ'ব কৰিমগঞ্জ কলেজত। হাইলাকান্দিৰ 602টা ভোটকেন্দ্ৰৰ ভোটগণনা কৰা হ'ব হাইলাকান্দিৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। মঙলবাৰে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব ভোটগণনা। প্ৰথমে পষ্টেল বেলটৰ গণনা আৰম্ভ কৰি 8:30 আৰম্ভ হ'ব ইভিএমৰ ভোটগণনা। লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ বাবে কামৰূপ জিলা প্ৰশাসনৰ প্ৰস্তুতি সম্পূৰ্ণ। কামৰূপ জিলাৰ সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত থকা কাউণ্টিং হলত 3 নম্বৰ বৰপেটা সমষ্টিৰ অন্তৰ্গত হাজো শুৱালকুছি বিধানসভা সমষ্টি আৰু 5 নম্বৰ গুৱাহাটী সমষ্টিৰ অন্তৰ্গত চমৰীয়া, বকু ছয়গাঁও আৰু পলাশবাৰী বিধানসভা সমষ্টিৰ ভোটগণনা হ'ব। কামৰূপ জিলাৰ সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপৰ কাউণ্টিং হলত বিধানসভা সমষ্টি অনুযায়ী ভোটগণনাৰ বাবে মুঠ 4টা ভোটগণনা কেন্দ্ৰ স্থাপন কৰা হৈছে। প্ৰতিটো কেন্দ্ৰত ভোটগণনাৰ বাবে থাকিব 14খনকৈ টেবুল। মঙলবাৰে ভোটগণনাৰ বাবে মহানগৰীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ সাজু। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত মহানগৰীৰ বেটকোচিস্থিত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰস্তুত কৰা ষ্ট্ৰংৰুমত 1,027টা কেন্দ্ৰলৈ যোৱা ইভিএম মেচিন আছে। এই ইভিএমত বন্দী হৈ আছে 8গৰাকী প্ৰাৰ্থীৰ ভাগ্য। দেওবাৰী নিশা ছিকিমৰ ৰাজ্যপালক সাক্ষাৎ। ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ মুৰব্বী প্ৰেম সিং টামাঙৰ ৰাজ্যপালক পুনৰ চৰকাৰ গঠনৰ দাবী। দেওবাৰে হোৱা ভোটগণনাত 32খন আসনৰ 31খনতে জয়লাভেৰে এছ কে এমৰ একক সংখ্যাগৰিষ্ঠতা লাভ। অৰুণাচলৰ বিধায়কৰ ঘৰুৱা সহায়কৰ অগ্নিদগ্ধ হৈ মৃত্যু। এক পথ দুৰ্ঘটনা সংঘটিত বাহনত জীৱন্তে জ্বলিল জীৱন লাক্ৰা। ডাম্বুকৰ নৱনিৰ্বাচিত বিধায়কৰ ঘৰুৱা সহায়ক আছিল জীৱন। বিজেপি বিধায়ক পুণ্য আপুমৰ ঘৰুৱা সহায়ক আছিল জীৱন লাক্ৰা। সোণাৰীত এ পি চি চিৰ সভাপতি ভূপেন বৰা, চৰাইদেউ জিলা কংগ্ৰেছৰ সভাপতি উৎপল গগৈ বাসগৃহত উপস্থিত হৈ দলীয় নেতাকৰ্মীৰ সৈতে বৈঠকত মিলিত হয় এ পি চি চিৰ সভাপতিগৰাকী। ভোটগণনাৰ প্ৰাক মুহূৰ্তত সোণাৰীত এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ গুৰুত্বপূৰ্ণ মন্তব্য। যোৰহাটত তপন গগৈ হাৰিব বুলি মন্তব্য এ পি চি চিৰ সভাপতিগৰাকীৰ। অসমত বিৰোধী মিত্ৰজোঁটৰ আসন বাঢ়িব বুলি মন্তব্য ভূপেন কুমাৰ বৰাৰ।
এক্সিট পলক লৈ মঙ্গলদৈর সাংসদ তথা বিজেপির প্রার্থী দিলীপ শইকীয়ার প্রতিক্রিয়া প্রকাশ। রাইজর সঁহারির প্রতি লক্ষ্য রাখি দরং ওদালগুড়ি সমষ্টির পর মঙ্গলবারে 4 বজাত 4 লাখ ভোটের ব্যবধানত জয়ী হব বলে দাবি করে। লগতে মোদী ডাঙরিয়ার নেতৃত্বত নিরঙ্কুশ সংখ্যাগরিষ্ঠতা এবার সরকার গঠন হব বলে কয় দিলীপ শইকীয়ায়। চিকিৎসক পত্নীক শারীরিক আর মানসিক নির্যাতন, চিকিৎসক স্বামীর প্রথম পত্নী থাকার পাশতো বিবাহ বিচ্ছেদ নকরাক আন এগারী যুবতীক বিয়া পাতিলে ডাক্তার মৃদু পবন নাথে। বর্তমান গুয়াহাটির বাসিন্দা তথা ডিফু চিকিৎসা মহাবিদ্যালয়ের এনেস্থেসিয়া বিভাগের এসোসিয়েট প্রফেসর চিকিৎসক মৃদু পবন নাথের বিরুদ্ধে গুরুতর অভিযোগ পত্নী ডাক্তার মালবিকা বর্মনের। বিবাহ বিচ্ছেদ নোহাক মৃদু পবন নাথে গোপনে আমিনগাঁওর এখন আশ্রমত বিবাহ করায় আন এগারী যুবতীক। ভঙাগড় থানাত ইতিমধ্যে চিকিৎসক পত্নী মালবিকা বর্মনে গোচর তরিছে। আরক্ষী এতিয়াও ব্যবস্থা গ্রহণ করা নাই এই সম্পর্ক। রঙিয়ার উদিয়ানাত চাঞ্চল্যকর চুরিকাণ্ড, রই থাকা ট্যাঙ্কারের পর চুরি হল 300 লিটার ডিজেল। রঙিয়ার 27 নম্বর রাষ্ট্রীয় ঘাইপথর উদিয়ানাত অবস্থিত গুরু গোবিন্দ ধাবার সন্মুখত ইথানল কঢ়িয়াই অনা এখন ট্যাঙ্কারের পর চুরি হল ডিজেল। ট্যাঙ্কারখন রখাই থই নিশা শুই আছিল চালকজন। ইতিমধ্যে তেল চুরি সম্পর্ক চালকজনে রঙিয়া থানা দাখিল করেছে এজাহার। আরক্ষী গুরু গোবিন্দ ধাবার CCTV ফুটেজ পরীক্ষা করেছে যদিও ট্যাঙ্কির বিপরীত দিকত থাকা বাবে উদ্ধার করবলে সক্ষম হওয়া নাই চোরের ক্লু। লিডু ITI ছাত্রক লোমহর্ষক হত্যাকাণ্ড, দুই বন্ধুর সঙ্গে ফুড়বলে গই রহস্যজনকভাবে আদিত্য ভূমিজ নামের ITI ছাত্রর মৃত্যু হয়। মার্ঘেরিতার নামডাং চাহ বাগিচার পথত উদ্ধার আদিত্য ভূমিজর মৃতদেহ। মৃতদেহর কাষত এখন দা উদ্ধার। সম্প্রতি দুই বন্ধুক আরক্ষী আটক করে সোধা পোছা অব্যাহত রাখিছে। কলিয়াবরের বাগুড়ির নজানের দুই ড্রাগস সরবরাহকারী আটক। ধৃত দুই ড্রাগস সরবরাহকারীর পর 38টা ড্রাগস ভর্তি কন্টেইনার জব্দ। ধৃত দুয়ো বাগুড়ির হারমতির সুকুর আলী আর গিয়াসুদ্দিন আলী। তামুলপুর জেলার গুরেশ্বরের গুরমত গাঞ্জা জব্দ। সোমবারে পুয়তি নিশা গুরেশ্বরের আরক্ষীয়ে পুয়তি নিশা গুরমত গাঁওরক্ষী বাহিনীর সহযোগত 46 কিলোগ্রাম গাঞ্জা দুখন বাহনের পর জব্দ করে। নিশার আন্ধারক সুযোগ লো ঘটনাস্থলীর পলাল গাঞ্জা সরবরাহকারী। পুনের এজাক বরষুণতে উঠি হল স্মার্ট মহানগরীর আভিজাত্য। লেহেমিয়া গতিত চলা নলা নির্মাণ কার্য তথা নলা নিষ্কাশনের অভাবত এজাক বরষুণতে মহানগরীত সৃষ্টি হয় কৃত্রিম বান। লোকনির্মাণ বিভাগ তথা GMDR হেমাহির ফলত এতিয়া জিয়াটু ভুগিবলগিয়া হয়েছে মহানগরবাসী। মহানগরীর প্রায় প্রতিটি স্থানতে একাঠু পর্যন্ত পানি। হাতিগাঁও, বেলতলা, জয়ানগর, চানমারি, অনিলনগর, নবীনগরকে ধরে কেবাটাও স্থানত ভয়ঙ্কর কৃত্রিম বান। বরষুণের পানিরে বাট পথ প্লাবিত হয়ে পড়া জলবন্দী মহানগরবাসী। এজাক বরষুণতে বুর্গল সোনাপুরের পাতরকুচির রাষ্ট্রীয় ঘাইপথ নাজিরাঘাট টোলগেটের প্রায় 1 কিলোমিটার ব্যবধানত হওয়া পথর এই দুরবস্থার ফলত ক্ষোভিত হয়ে পড়ে সাধারণ জনতা। ধারাষার বরষুণে পাহাড়ের মাটি খহাই আনি সমীপর নলাসমূহ ভরাই দিয়ার ফলত রাষ্ট্রীয় ঘাইপথত এতিয়া একাঁঠু পর্যন্ত পানি। রাজ্যের ঠায়ে ঠায়ে বানর প্রকোপ, এই পর্যন্ত কম বেশি পরিমাণে বানর কবলত পরিছে 13খন জিলা। বানত মৃত্যু হওয়া লোকের সংখ্যা 14 জনলে বৃদ্ধি পাইছে। বরাক উপত্যকার পর আরম্ভ করে ব্রহ্মপুত্র উপত্যকালে বানত পরিছে বহু অঞ্চল। আজিও অপরিবর্তিত হয়ে আছে নগাঁওর কামপুরের বান পরিস্থিতি। শিলচরত বানর অপরিবর্তিত দৃশ্য, এতিয়াও বরাকর জলপৃষ্ঠ বিপদসীমার উপরে বয়ে আছে। পূর্বতক বরাক নৈর জলপৃষ্ঠ কিছু হ্রাস পাইছে যদিও বিপদসীমার উপরে বয়ে আছে পানি। আনহাতে বানর বাবে শিলচরত 9টা আদর্শ আশ্রয় শিবির স্থাপন করে জেলা প্রশাসনে। মহিলা আর শিশুসকলের স্থাপন করা এই আদর্শ আশ্রয় শিবিরত শিশু আর মহিলার বাবে উপলব্ধ হয়েছে সকল সা সুবিধা। মানকাসরত মেঘালয়ের নামি অহা প্রচণ্ড ঢলে উটুয়াই নিলে দুখনক কাঠর দলং। গারো পাহাড়ের নামি অহা পানির ঢলত মেঘালয় সীমান্তবর্তী পানকাটা কেপরপাড়ার কাঠর দলং উটুয়াই নিয়ে। একদরে কাজীপুর টোপাপাড়া সংযোগী কাঠর দলংখনও উটুয়াই নিয়ে বানে। কপিলী নৈর পানি কামপুরত কিছু পরিমাণে হ্রাস পাইছে যদিও বর্তমানেও রহাত কলং আর কপিলী নৈয়ে লৈছে ভয়াবহ রূপ। বিভিন্ন ঠাইত পথর উপরে বাগরিছে পানি। রহা চাপরমুখ সংযোগী পথর উপরে হুড়াহুড়ে পানি বাগরিছে। রহা চহরের দিকে গতি করেছে বাঢ়নি পানিয়ে। আনফালে রহার রহাচকীত হুড়াহুড়ে সোমাইছে কলঙর পানি। কলঙর বাঢ়নি পানির ফলত রহাচকীত বহি গেছে মথাউরি তথা মূল পথ। যিকোনো মুহূর্ততে খহাই নিব পারে পথছোয়া। পথটো খহাই নিলে সমগ্র রহা চহরকে ধরে পশ্চিম নগাঁও মরিগাঁও জেলা প্লাবিত হব। কামপুরত আজিও অপরিবর্তিত বান পরিস্থিতি। কামপুর রাজচক্রের অন্তর্গত 98খন গাঁও এতিয়াও পানির তলত। বানত প্লাবিত কঠিয়াতলি 200, বন্যাত আশ্রয় লৈছে কঠিয়াতলি জুমৰ মূৰ মিলন বিদ্যাপীঠত। বর্তমানে প্রায় 1500 লোকে আশ্রয় গ্রহণ করেছে শিবিরত।
কৃত্রিম বানর ডুবিল উত্তর গুয়াহাটি পরিকল্পিত নলার অভাবত বানর কবলত কটাহ বজার মধুপুর রুদ্রেশ্বর কলবাড়ী জি এন আর সি রোডকে ধরে বৃহৎ অঞ্চল নির্মীয়মান গুয়াহাটি উত্তর গুয়াহাটির দলং সংযোগী পথে আবদ্ধ করে রাখিছে বৃহত্তর অঞ্চলের পানি কিন্তু রাইজর সমস্যার প্রতি কাঙ্ক্ষার নাই দলং নির্মাণকারী প্রতিষ্ঠান এস পি সিংলার মালিগাঁওর গ্রাম্য নগরত ভূমিস্খলন এজাক বরষুণের পিছত খহিল গার্ড ওয়াল আর মাটি সুশান্ত বিশ্বাস নামের লোকজনের ঘরের গার্ড ওয়াল খহি পড়াত বন্ধ হয়ে পড়ে পথটো পাছত আরক্ষী আর জরুরীকালীন সেবার লোক উপস্থিত হয়ে উদ্ধার করে পরিয়ালটোক করিমগঞ্জত বানাক্রান্ত এলাকাত স্বাস্থ্য শিবিরের আয়োজন ষোলো নম্বর বিএসএফর বানত বুর যাওয়া উত্তর লাফাসাইল গাঁওয়ার প্রায় 200 জন লোক বিএসএফর ষোলোটা বেটেলিয়নে বিনামূলিয়াক স্বাস্থ্য পরীক্ষা করার লগতে অত্যাবশ্যকীয় ঔষধ যোগান ধরে দবকা টোল গেট ভিআইপি রোডের জরাজীর্ণ অবস্থা দবকা সার্ভিস রোডটো মেরামতি নকরার বাবে ঠিকাদারের বিরুদ্ধে ক্ষোভ টোল কর্মচারী শীঘ্রই পথটো মেরামতির বাবে প্রশাসনের হস্তক্ষেপ বিচারিছে দবকাবাসী তামুলপুর জেলার অন্তর্গত গুড়েশ্বরের সিল্কিঝাড়ত রাইজে নির্মাণ করিলে রাজপথ সমষ্টিটির বিধায়ক ভবেশ কলিতায় ফিটা কাটি উদ্বোধন করার 4 বছর পিছতো পথছোয়া নির্মাণ নোহাত অবশেষত রাইজে গাঁথির ধন খরচ করে নির্মাণ করিলে পথটো টোল টেক্স বৃদ্ধির পাছতে রোহাত রোহা আঞ্চলিক ছাত্র সন্থা আর বিভিন্ন দল সংগঠনের প্রতিক্রিয়া নির্বাচনের পাছতে সাধারণ জনতার উপর পুনের মাধমার কোদায় অত্যাবশ্যকীয় সামগ্রীর লগতে টোল টেক্স বর্তমান বৃদ্ধি করাক লৈ অসন্তুষ্ট দল সংগঠন টোল টেক্স বৃদ্ধির লগতে সাধারণ জনতার উপর মূল্য বৃদ্ধির ভার দিয়া কার্য কোনোপধ্যেই মানি নল বলে কয় দল সংগঠনসমূহে লগতে শীঘ্রই টোল টেক্সর লগতে অত্যাবশ্যকীয় সামগ্রীর মূল্য হ্রাস করবলে সরকারক দাবি জানায় আঞ্চলিক ছাত্র সন্থায় মূল্যবৃদ্ধির বিরুদ্ধে মাজুলী জেলা ছাত্র সন্থার উত্তাল প্রতিবাদ মাজুলীর কমলাবাড়ী চারিআলীত যোগানমন্ত্রী রঞ্জিত কুমার দাসের প্রতিকৃতি দাহ করে মূল্যবৃদ্ধির বিরুদ্ধে ছাত্র সংগঠনটে সাব্যস্ত করে প্রতিবাদ শিশু পুষ্টিকর খাদ্য খুয়ার নামত ম্যাদ উকলা খাদ্য খুয়ায় রাজ্যের রসত পরিল অঙ্গনবাড়ী কর্মী সহায়িকা এই ঘটনা হাজোর দ বর্ণী অঙ্গনবাড়ী কেন্দ্রত অঙ্গনবাড়ী কেন্দ্রটোর কর্মী সহায়িকা জাহানারা বেগমে শিশুক ম্যাদ উকলা খাদ্য খুয়ার বাবে বহু শিশু অসুস্থ হয়ে পড়ারও অভিযোগ বরপেটা রোডত রেল বিভাগলে কেইবাটাও দাবি উত্থাপন করে এখনই স্মারকপত্র প্রেরণ উত্তর বরপেটা রোড নাগরিক সমাজের উদ্যোগত আর রাইজর সহযোগত রেল বিভাগক কেইবাটাও দাবি উত্থাপন করে বরপেটা রোড রেলওয়ে ক্রসিং গেট স্থায়ীভাবে খোলা রখাকে ধরে কেইবাটাও দাবি উত্থাপন করে পেলনিয়া প্লাস্টিকর বোতলেরে কলিয়াবর মহাবিদ্যালয়ত নির্মাণ করেছে বেঞ্চ ফেন্সিং ঘরের চাল আদি মহাবিদ্যালয়খনত ছাত্র ছাত্রীসকলের বাবে ভার্মি কম্পোস্টিং শিক্ষা ব্যবস্থা গ্রহণ করা হয়েছে মহাবিদ্যালয় চৌহদত নির্মাণ বহু সামগ্রী কাজিরঙার 37 নম্বর রাষ্ট্রীয় ঘাইপথ অতিক্রম করে কার্বি পাহাড়লে আহ যাহ করা হাতি জাকর দৃষ্টিনন্দন দৃশ্য শেহতীয়াক পর্যটনের সময়ত কাজিরঙা রাষ্ট্রীয় উদ্যানের বুড়া পাহাড় বনাঞ্চল টুরিস্ট গাইড বিতুপন কলঙর ক্যামেরাত বন্দী হয়েছে মনোরম দৃশ্য কৃষি কর্মরে স্বাবলম্বিত নিদর্শন দাঙি ধরেছে অরুণাচল সীমান্তর দুই কৃষকে প্রায় 16 বিঘা মাটিত অরুণাচল সীমান্ত শেরফাংগুড়ি নয়ন গয়ারী আর বিমল নার্জারিয়ে বিভিন্ন ধরনের জলকিয়ার খেতির লগতে ঋতু অনুসরি শাক পাচলি খেতি করে স্বাবলম্বী হয়েছে বিশ্ব সাইকেল দিবসের দিনা সাইকেল চলায় তেজপুরত উপস্থিত উত্তর প্রদেশের এজন যুবক 14খন রাজ্যের মাজেরে 13,000 কিলোমিটার পথ সাইকেলে অতিক্রম করেছে মোহিত নিরঞ্জন কুমার নামক যুবকজনে কৃষিভূমি সংরক্ষণের বার্তা লৈ মোহিত আর 17,000 কিলোমিটার পথ অতিক্রম করব দ্রুত সংবাদ অব্যাহত রাখিম সময় এটা চমু বাণিজ্যিক বিরতি মাইথান স্টিল নহয় ওচর চুবুরিয়া সকলে লগাইছে Strong money. Might and steel. Correct. তার বিপরীতে 2 কোটি টাকা ব্যয় সাপেক্ষে মহানগরীত নির্মাণ করা প্রথমটো সাইকেল ট্রেকর অবস্থা এতিয়া শোচনীয় বিশ্ব সাইকেল দিবস উপলক্ষে কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষের সাইকেল রেলি প্রকৃতিপ্রেমী সংগঠন আরণ্যক আর কাজিরঙা সাইক্লিং ক্লাবর যৌথ সহযোগত সোমবারে পুয়া কহরারপুর বোকাখাটলে এক সাইকেল রেলি উলিওয়া হয় বশিষ্ঠ আরক্ষী থানাত কর্মরত কনিষ্টবল দীপজ্যোতি বরদলৈর দ্বিতীয়খন কবিতা পুথি উন্মোচন রোড কাছলি নামের কবিতা পুথিখন লালমাটি দুর্গা মন্দিরের প্রেক্ষাগৃহত মুকলি করে সাহিত্যিক তথা এসিষ্টেন্ট আইজিপি ডক্টর নন্দ সিং বরকলাই গহপুরের গমিরিত অনুষ্ঠিত হয়েছে বিশ্বনাথ জেলা ভিত্তিক অষ্টম বার্ষিক উঁচু প্রতিযোগিতা 2024 সাব জুনিয়র জুনিয়র ইউথ আর সিনিয়র এইকটা শাখাত অনুষ্ঠিত হয় এই উঁচু প্রতিযোগিতা প্রায় 2 শতাধিক খেলোয়ে অংশগ্রহণ করে
আৰম্ভ হল টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপ। দ্বিতীয়খন মেচত পাপুৱা নিউগিনিৰ বিৰুদ্ধে ৱেষ্ট ইণ্ডিজৰ 5 উইকেটত জয়লাভ। 5 জুনত আয়াৰলেণ্ডৰ বিৰুদ্ধে বিশ্বকাপ অভিযান আৰম্ভ কৰিব ভাৰতে। 17 বছৰৰ মূৰত টি টুৱেণ্টি বিশ্বকাপ পুনৰ জয় কৰাৰ লক্ষ্য টীম ইণ্ডিয়াৰ। পুনৰবাৰ বৃদ্ধি পালে আমুল ব্ৰেণ্ডৰ গাখীৰৰ দাম। প্ৰতি লিটাৰ গাখীৰত 2 টকাকৈ বৃদ্ধি, আজিৰে পৰা প্ৰযোজ্য। নতুন নিৰিখ, উৎপাদনজাত ব্যয় বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি গুজৰাট কোঅপাৰেটিভ মিল্ক মাৰ্কেটিং ফেডাৰেশ্যনৰ এই সিদ্ধান্ত। ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ উত্থান। সৰ্বকালৰ উচ্চতাৰ অভিলেখ ভংগ কৰিলে চেনছেক্সে। চেনছেক্স 2000 পইণ্ট বৃদ্ধিৰ গ্ৰীণ কেণ্ডেলেৰে মুকলি বজাৰ। অভিলেখ ৰচি চেনছেক্সে স্পৰ্শ কৰিলে 77,738.89 পইণ্টলৈ। নিফটিৰো 23,337.7 স্পৰ্শৰে সৰ্বকালৰ অভিলেখ ভংগ। চেনছেক্স নিফটি 50 সূচাংক 3% উত্থানেৰে বজাৰ মুকলি। লোকসভা নিৰ্বাচনৰ ফলাফলৰ এদিন পূৰ্বে শ্বেয়াৰ বজাৰত অভূতপূৰ্ব উত্থান। এক্সিট পলৰ ফলাফল ঘোষণাৰ পাছতে শ্বেয়াৰ বজাৰৰ উত্থান। পুনৰবাৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বানুমানৰ পিছতে ঊৰ্ধগামী শ্বেয়াৰ বজাৰ। নিফটি এনাৰ্জি, নিফটি পি এছ ইউ বেংক, নিফটি ৰিয়েলিটি 4-5% বৃদ্ধিৰে মুকলি হৈছে। একেদৰে নিফটি ফাৰ্মা, নিফটি হেলথ কেয়াৰো 1.2% বৃদ্ধিৰে মুকলি হয়। বি এছ এফ মিড কেপ 4% আৰু বি এছ এফ স্মল কেপৰ সূচাংক 2% বৃদ্ধিৰে মুকলি। লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ এদিন পূৰ্বে প্ৰস্তুত কৰা হৈছে হাজাৰ হাজাৰ লাৰু। মুম্বাইৰ গিৰগাঁও চৌপাটীৰ গণেশ ভাণ্ডাৰত প্ৰস্তুত কৰা হৈছে হাজাৰ হাজাৰ লাৰু। এক্সিট পলত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হোৱাৰ বাবে আগতীয়া আনন্দ উল্লাসৰ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা হৈছে। মানকাচৰত বানৰ সংহাৰী ৰূপ। বাঢ়নী পানীয়ে উটুৱাই নিলে দুখন দলং। মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিলে দলং। বানত দুখনকৈ দলং উটি যোৱাৰ ফলত ব্যাহত যাতায়াত ব্যৱস্থা। উজাইত বান পৰিস্থিতি পৰিদৰ্শন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। দেওবাৰে বিষ্ণুপুৰ অঞ্চলৰ বান পৰিস্থিতি পৰিদৰ্শন কৰে মন্ত্ৰী পীযুষ হাজৰিকা, বিধায়ক ৰামকৃষ্ণ ঘোষৰ লগতে শীৰ্ষ বিষয়াসকলে। লগতে মথাউৰি খণ্ডত বিভাগীয় বিষয়াৰ পৰা বুজ ল'লে পৰিস্থিতি। শিলচৰত বানত সন্ধানহীন প্ৰাক্তন আৰক্ষী বিষয়া। সন্ধানহীন প্ৰাক্তন এছ এছ আই তাৰিণী মোহন দাস গা ধুবলৈ পথাৰৰ বানত নামিছিল লোকজন। বৰখলাৰ কালীনগৰত সংঘটিত হয় এই ঘটনা। ৰহাৰ ৰহাচকীত হুৰাহুৰে সোমাইছে কলঙৰ পানী। ৰহাৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিলে নগাঁও জিলা আয়ুক্তই। কলঙৰ বাঢ়নী পানীৰ ফলত ৰহাচকীত পলগতে বহি গ'ল মথাউৰি তথা মূলপথ। শিলচৰৰ বানপীড়িত অঞ্চলৰ 9 মডেল সাহায্য শিবিৰ মুকলি। কাছাৰ জিলা প্ৰশাসনে মুকলি কৰে সাহায্য শিবিৰকেইটা। শিশু আৰু মহিলাৰ চিকিৎসা সম্পৰ্কত বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে এই শিবিৰকেইটাত। উত্তৰ গুৱাহাটীৰ মাণ্ডাকাটাত পুনৰ ভূমিস্খলন। বৰষুণত পাহাৰৰ ৰঙামাটি খহি কেইবাটাও পৰিয়ালৰ ঘৰৰ চোতাল বোকামাটিয়ে পুতি পেলাই একাংশ দুষ্ট চক্ৰই পাহাৰৰ মাটি কটাৰ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হয়। চিলাপথাৰৰ জোনাই সংযোগী মূল পথৰ দুৰৱস্থা। জোনাই সংযোগী পথৰ জোনাকী নগৰৰ পথটো দীৰ্ঘদিনে মেৰামতি নোহোৱাত মৰণ ফান্দলৈ পৰ্যৱসিত হৈছে। একাকল পানী আৰু গেলাপচা বোকাৰে ভৰি পৰা পথটো মেৰামতিৰ নামত জনপ্ৰতিনিধি আৰু পৌৰসভাই চৰম অৱহেলা কৰাৰ অভিযোগ। বাক্সাৰ হাউদৰ ভিঠা গোবৰ্ধনা বৰপেটা ৰোড সংযোগী পথৰ দুৰৱস্থা। জৰাজীৰ্ণ পথছোৱাত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। দৈনিক ছাত্ৰ ছাত্ৰীকে ধৰি হাজাৰ হাজাৰ লোকে অহা যোৱা কৰা পথছোৱাত দীৰ্ঘদিন ধৰি চৰকাৰে মেৰামতি নকৰাৰ অভিযোগ। গহপুৰৰ ব্ৰহ্মজান নদীৰ বাঢ়নী পানীয়ে বুৰাইছে 2 নম্বৰ যোগীবাৰী অঞ্চল। বাৰিষাৰ 6টা মাহে পানীত বুৰ গৈ থাকে সমগ্ৰ অঞ্চল। ব্ৰহ্মজান নদীৰ বাঢ়নী পানীৰ মাজেৰে অঞ্চলটোৰ ৰাইজে কৰিবলগীয়া হয় যাতায়াত। স্থানীয় বিধায়কে আজিলৈকে পথছোৱাত উপস্থিত হৈ মেৰামতিৰ বাবে ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰাইজৰ। পুনৰ বন্ধ হ'ল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। দেওবাৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে ফেৰী সেৱা বন্ধ ঘোষণাৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফেৰী সেৱা বন্ধ কৰাত চৰম অসুবিধাত পৰিছে যাত্ৰী। 5 দিনৰ অন্তত শনিবাৰে আৰম্ভ কৰিছিল ফেৰী সেৱা। জাগিৰোডৰ চাৰাংকুচিত বন্যহস্তীৰ উপদ্ৰৱ। কৃষ্ণমতী বাংথাই নামৰ লোকজনৰ বাসগৃহত বনৰীয়া হাতীৰ আক্ৰমণ। বন্যহস্তী জাকে ভাঙি লণ্ডভণ্ড কৰিলে ঘৰৰ দেৱাল দুৱাৰৰ লগতে ভঁৰাল ঘৰ। লগতে খাই তহিলং কৰিলে ঘৰৰ চাউল ভঁৰালৰ ধান প্ৰথম বিপ্ৰাণ ৰখা ঘৰৰ গৰাকীৰ। মৰিয়নী নাগিনীজানত চলিল আফ্ৰিকান চুৱাইন ফিভাৰত আক্ৰান্ত গাহৰি নিধন অভিযান। দেওবাৰে পুৱা বাগিচাখনৰ 9 নম্বৰ লাইনত পশুপালন বিভাগ, জিলা প্ৰশাসন আৰু আৰক্ষীৰ বৃহৎ দলে চলোৱা এই অভিযানত গাহৰি পালকসকলে বাধা প্ৰদান কৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। দেওবাৰৰ দিনটোত পথাৰত খেতিয়কৰ ৰূপত দেখিবলৈ পোৱা হ'ল কৃষিমন্ত্ৰী অতুল বৰাক। গোলাঘাটৰ বৰাহী গাঁৱৰ নিজৰ খেতিপথাৰত ট্ৰেক্টৰেৰে মাটি চহাই কৃষিকৰ্মত ব্যস্ত থকা দেখিবলৈ পোৱা হ'ল কৃষিমন্ত্ৰীক।
চাহ বাগিচাত ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰৰ নামত ৰাজনীতি কৰাৰ অভিযোগ কলকাতাস্থিত টি বৰ্ডৰ বিৰুদ্ধে থলুৱা বিৰোধী স্থিতি লৈ চাহ বৰ্ডে ক্ষুদ্ৰ চাহ খেতিয়কক পেটে ভাতে মাৰিব বিচাৰিছে বুলিও অভিযোগ উত্থাপন দেওবাৰে স্বৰ্গীয় বিৰুবালা ৰাভাৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলিয়ে ৰাজ্য শ্ৰাদ্ধৰ আয়োজন বিৰুবালা ৰাভাৰ মৃত্যুতিথি 13 মে দিনটো অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰিব ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে উত্তৰ প্ৰদেশৰ ললিতপুৰ চহৰৰ পৰা চাইকেল চলাই তেজপুৰত প্ৰৱেশ কৰিলে মোহিত নিৰঞ্জন নামৰ যুৱকজনে মোহিতে 13,000 কিলোমিটাৰ পথ চাইকেল চলাই ইতিমধ্যে 14 ৰাজ্য অতিক্ৰম কৰিছে অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ সোণালী জয়ন্তী বৰ্ষ দেওবাৰৰ পৰা আৰম্ভ হোৱা এই সোণালী জয়ন্তী বৰ্ষ উপলক্ষে তাজ ভিভান্তাত বিশেষ কাৰ্যসূচীৰ আয়োজন নলবাৰীৰ মেটাৰনিটি হস্পিটেলৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন আগন্তুক 5 জুনত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠান জামুগুৰিহাটৰ টৌভঙা প্ৰাথমিক বিদ্যালয়ত সুধাকণ্ঠ সংগীত কলা বিদ্যালয় মুকলি এই বিদ্যালয়খন দেওবাৰে এগছি বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰে মহাবিদ্যালয়খনৰ অধ্যক্ষ গকুল সাহাই কাজিৰঙাত ধুমুহাই তছনছ কৰিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ কাজিৰঙাৰ হালদিবাৰী অঞ্চলত শনিবাৰে নিশা অহা বতাহ ধুমুহাই সাতঘৰ লোকৰ বিস্তৰ ক্ষতি সাধন কৰে মৰিয়নীত নাহৰফুটুকীৰ আক্ৰমণত পৰেশ তেলেংগা নামৰ এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কঠালগুৰি চাহ বাগিচাৰ 10 নম্বৰ লাইনৰ নিবাসী পৰেশ তেলেংগা বিশ্ব চাইকেল দিৱস উপলক্ষে দেওবাৰে ৰেডিচন ব্লুৰ পৰা উলিওৱা হয় চাইকেল ৰেলী এই দিৱসৰ লগত সংগতি ৰাখি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং চিফ ছেক্ৰেটাৰী ৰবি কটাৰে চলালে চাইকেল শনিবাৰে ডিব্ৰুগড় বগীবিলৰ পৰা মহাবাহু ব্ৰহ্মপুত্ৰত যাত্ৰা আৰম্ভ কৰা বুমনি ওৰফে ধীৰাজ বিকাশ গগৈ দেওবাৰে উপস্থিত হয় শিৱসাগৰৰ দিখৌমুখৰ ব্ৰহ্মপুত্ৰ ঘাটত 3,300টা প্লাষ্টিক বটলেৰে নিৰ্মাণ কৰা নাৱেৰে 100ৰো অধিক কিলোমিটাৰ জলপথ অতিক্ৰম কৰিছে বুমনিয়ে জটিল ৰোগত আক্ৰান্ত মেৰাপানীৰ এগৰাকী বৃদ্ধা বিগত 4 বছৰে দেহত কৰ্কট ৰোগ লৈ টকাৰ অভাৱত পৰি চিকিৎসাৰ পৰা বঞ্চিত হৈছে মাইকুলী গগৈ নামৰ বৃদ্ধাগৰাকী অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান গুৱাহাটীৰ পলাকবাৰীত আই আই এম স্থাপনৰ সিদ্ধান্ত আই আই টি আইন মহাবিদ্যালয় আইন বিশ্ববিদ্যালয় এইমছৰ পিছত অসমত হ'ব আই আই এম অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ গণশিল্পী সূৰ্য দাসক বিষ্ণু ৰাভা শিল্পী বঁটা প্ৰদান কৰিব অসম সাহিত্য সভাই দেওবাৰে এক সংবাদমেলত শোণিতপুৰৰ মিছামাৰীত অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক ডঃ উপেন্দ্ৰজিৎ শৰ্মাই ঘোষণা কৰে এই কথা লায়ন্স ক্লাবে ঘোষণা কৰিলে বিশেষ বঁটা আমছ শিক্ষক বঁটা আগবঢ়াব ক্লাবটোৱে সমাজৰ বিভিন্ন ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা এজন পুৰুষ আৰু এগৰাকী মহিলাক আগবঢ়াব এই বঁটা শ্ৰী শ্ৰী লোকনাথ ব্ৰহ্মচাৰী বাবাৰ 135 সংখ্যক তিৰুভাৱ উৎসৱ কাছাৰ জিলাত উদযাপন কৰা হয় চলিত বৰ্ষৰ হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জ্ঞাপন উত্তৰ গুৱাহাটীৰ বাকাস্থিত জলপ্ৰপাতে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ প্ৰকৃতিৰ মনোমোহা পৰিৱেশ আৰু পাহাৰৰ পৰা বৈ অহা জলপ্ৰপাতৰ দৃশ্য চাবলৈ বাকাত ভিৰ বহুলোকৰ বোকাখাটত উমা ছেত্ৰী কুস্ম আদৰণি ভাৰতীয় মহিলা ক্ৰিকেট দলত পুনৰ স্থান লাভ কৰাৰ বাবে বিশেষ সম্বৰ্ধনা জ্ঞাপন টি টুৱেণ্টি বিশ্বকাপ 2024ৰ অভিযানৰ বাবে সাজু টীম ইণ্ডিয়া 5 জুনত নিউয়ৰ্কত আয়াৰলেণ্ডৰ বিৰুদ্ধে ভাৰতে খেলিব টি টুৱেণ্টি বিশ্বকাপ 2024ৰ প্ৰথমখন মেচ টি টুৱেণ্টি বিশ্বকাপ 2024ৰ প্ৰথমখন মেচত জয়ী হয় ঘৰুৱা দল ইউ এছ এ কানাডাৰ বিৰুদ্ধে 7 উইকেটত জয়ী হয় আমেৰিকা প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক দেওবাৰে 7খনকৈ বৈঠকত ভাগ ল'লে প্ৰধানমন্ত্ৰী মোদীয়ে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পাছতে কেইবাটাও বিষয়ত প্ৰধানমন্ত্ৰীয়ে বৈঠকত আলোচনা কৰে প্ৰধানমন্ত্ৰীৰ প্ৰথমখন বৈঠকত উত্তৰ পূৰ্বাঞ্চলত ঘূৰ্ণী বতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰে বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰে প্ৰধানমন্ত্ৰী মোদীয়ে দেওবাৰে 100 দিনৰ কাৰ্যসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰীৰ বৈঠকত আলোচনা পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল দেওবাৰে অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন 10 মেত লাভ কৰিছিল অন্তৱৰ্তীকালীন জামিন পঞ্জাৱত ভয়ংকৰ ৰেল দুৰ্ঘটনা দুখন মালবাহী ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ এই ৰেল দুৰ্ঘটনাত আহত 2জন লোক পাইলট ৰাজধানী দিল্লীত তীব্ৰ পানীৰ সংকট উৎকট গৰমৰ মাজতে এতিয়া টুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে দিল্লীবাসীয়ে আৰু নিশা আৰক্ষীয়ে পথচাৰীক মাটি ভৰি মালিচ কৰিবলৈ দিয়া এটা ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত পুনেত সংঘটিত এই ভিডিঅ'টোৱে সম্প্ৰতি তোলপাৰ লগাইছে আৰক্ষী বিভাগটোত আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct.
বাতৰি আগবঢ়াইছে। সংস্থাই